আপুনি এনেকুৱাখন কিয় কৰিছে? কাৰণ মই কষ্ট পাইছো আৰু ইয়াত থৈ মই তোমাকো কষ্ট দিব নোৱাৰো। কৰ্ডা ভিতৰি ভিতৰি কিমান ইমোশ্যনেল মই ভালদৰে জানো মা, সেইটো বাৰু ময়ো জানো। কিন্তু হঠাৎ অনিৰ কি হ'ল? এটা জেগাৰ পৰা আন এটা জেগা, আজি ইয়াত কাইলৈ তাত, এতিয়া এয়াই আমাৰ জীৱন। একমাত্ৰ অনিক আপুনিহে ৰখাব পাৰিব, দেউতাই তাক যাবলৈ দিছে, গতিকে আপুনি তাত মাত নামাতিব। ৰবা অন্তৰা, দাদা আৰু মোৰ মাজত কথা চলি আছে, তুমি মাজত নোসোমাবা। কিয় নোসোমাম? বেয়া বস্তুবোৰ ঘৰৰ পৰা যাবলৈ ওলাইছে আৰু আপুনি বাধা দিছে কিয়? তোৰ চকুত মোৰ সঁচাই কোনো মূল্য নাই। মই আচলতে কি হয় তোৰ বাবে? দেউতা, তই ঘৰ কৰবালৈ যাবলৈ বিচাৰিছিল নহয়, যা তই, মই তোক বাধা নিদিওঁ। কিন্তু তই অকলে যাবি, বোৱাৰী আৰু মামুন ইয়াত থাকিব। এইবোৰ আপুনি কি কৈছে দেউতা? মনে মনে থাকা তুমি, মোৰ কথাত ভুল ধৰিবলৈ তুমি কোন হয়? তোমাৰ অস্তিত্ব কি? অধীৰৰ পত্নীহে তুমি, আৰু মই এইখন ঘৰৰ মুৰব্বী। এইখন ঘৰত কোন থাকিব কোন যাব সেইবোৰ বিবেচনা কৰিবলৈ মই মোৰ বিবেক বন্ধকত দিয়া নাই। তেতিয়াহলে সেইবোৰ কি আছিল? নাটক, নাটক আছিল, নাটক। নাটক? আপোনাৰ এই বয়সত নাটক কৰিবলৈ লাজ নালাগে? এতিয়া শুনিলা, বুজিলাতো? এইটো ল'ৰাৰ লগত অন্যায় কৰিব পাৰো বুলি তুমি কেনেকৈ ভাবিলা? ইয়াক ত্যাগ কৰি কি মই তোমাৰ পক্ষ ল'ব লাগে? আৰু তুমি মোক কি কৈছিলা? অনিয়ে আপোনাৰ বিষয়ে আমুক কৈছে, তামুক কৈছে, মোক তুমি কি মূৰ্খ বুলি ভাবিছিলা নেকি? এতিয়া গম পালাতো আচলতে মূৰ্খ কোন? ৰবা, তোমাৰ লগত মোৰ বহুত কথা পাতিবলৈ আছে। যেতিয়ালৈকে মই যাবলৈ নকওঁ ইয়াতে ৰৈ থাকা। অনিক ঘৰৰ পৰা উলিয়াই দিয়া কথাটো মই সকলোৰে আগতে চিঞৰি চিঞৰি কৈছিলোঁ, যাতে এই কথাটো ইয়াৰ কাণত পৰে। সেই চেগতে মই সকলোৰে মতামতো লৈছিলোঁ। মই চাব বিচাৰিছিলোঁ মোৰ ঘৰখনৰ মানুহবোৰৰ মনবোৰ আচলতে কেনেকুৱা। অনিক সকলোৱে সাংঘাতিক মৰম কৰে, একমাত্ৰ তোমাৰ বাহিৰে কোন আপোন কোন স্বাৰ্থপৰ জানিবৰ বাবেই মই এই নাটকখন কৰিছিলোঁ। মই জানিছিলোঁ যিদিনা অনিয়ে গম পাব যে মই তাক এইখন ঘৰৰ পৰা উলিয়াই দিয়াৰ সিদ্ধান্ত লৈছোঁ, সি মোৰ লগত আহি যুদ্ধ নকৰে, সি কাকো কষ্ট নিদিয়াকৈ মনে মনে ওলাই যাব। আৰু আজি সি সেইটোৱে কৰিবলৈ ওলাইছিলে। কিন্তু কি যুক্তিত মই তাক যাবলৈ দিম? সি বিয়াহে পাতিছে, কোনোতো অপরাধ করা নাই। তাক আর তার পত্নীক ঘরের পর উলিয়ে দিবলৈ এই অনিরুদ্ধ চলিহাটো কোনো অপরাধী নহয়? মোৰতো দাদাৰ ওপৰত আগতেই সন্দেহ হৈছিল। মানুহ চিনি পোৱাত মোৰ ভুল হ'ব পাৰে, কিন্তু দাদাক চিনি পোৱাত মোৰ কেতিয়াও ভুল নহয়। দাদা, এতিয়া বোৱাৰীক আদৰি লোৱাটোহে কথা। অকল বোৱাৰীক আদৰি ল'লেই নহ'ব, কণমানি মামুনকো আদৰি ল'ব লাগিব। মামুন, আহা আহা। এতিয়াৰ পৰা তুমি বিদি আৰু টিকেনৰ লগতে মোৰ লগতো খেলিব লাগিব। খেলিবানে? অন্তৰা, তুমি অলপ বহি আহিলোৱা নেকি? এই মৰম চেনেহ আদৰ এবাৰ বহি লৈ উপভোগ কৰা। এনেওতো তুমি উপভোগ কৰি খুব ভাল পোৱা ন, আমি জানো নহয়।
মোৰ ভৰি চুব নালাগে। মাত্ৰ এটা কথাই কওঁ তোমাক, এই ঘৰখনক সদায় ঘৰ কৰি ৰাখিবা। তুমি যেনেকৈ শক্তিশালী, এই ঘৰখনকো সদায় শক্তিশালী কৰি ৰাখিবা। ৰাখিবাতো মই চেষ্টা কৰিম। তুমি পাৰিবা। এইটো লোৱা, মোৰ মৰমৰ বোৱাৰীলৈ এটা সৰু উপহাৰ। এইবোৰ মোক নালাগে দেউতা। লোৱা মেচিনী, দেউতাৰ মৰম সেয়া উপহাৰ নহয় নহয়, লোৱা আকৌ। অনি, দাদাই সকলো ৰেডি কৰি ৰাখিছিলে দেখিছ, আৰু আমি আমি মিছাতে বুৰ্বক বনিলোহি নহয়নে অন্তৰা? খংনো কিয় কৰা, আজিতো অন্তত হাঁহা। ডিকে, কি হ'ল তোৰ? কি নাই হোৱা সেইটো কোৱা, একদম ধনী। কোন ধনী? আয়া, ৰবা ৰবা, এই ধনী নহয় অ, ধুনী ধুনী। কি কে তাৰ ধুনী, আমাৰ দেউতাই ধুনীৰ দৰে ছটা বলত ছটা ছিক্স মাৰি দিলে নহয়। অন্তৰা বৌ একদম বৰবাদ। মানে বৰ্তাই বৌ কিবা ক'লে নেকি? আৰু অনিতা, এই অনিতা অনিতাক এতিয়া কোনেও উলিয়াব নোৱাৰে। দেউতাই বোলে তাক উলিয়াই দিয়া নাটকহে ৰুচিছিল। দেউতাৰ কথা শুনি অন্তৰা বহুত থুত মুচেলে কি একদম এনেকে বহি আছে। ৰাতিপুৱা মোক জিপাতে চৰ মাৰিছিল, পাইছে মজা এতিয়া। অ, দেউতাই সঁচাই কিন্তু জমাই দিলে দেই, একদম মন ভৰি গৈছে মোৰ। তইতো লাইভ চাইছ, মইতো তোৰ মুখৰ পৰাহে শুনিছো, মোৰো মন ভৰি গ'ল। কিন্তু এনেকুৱা কিবা এটা হ'ব বুলি মই একেবাৰে ভবা নাছিলো। ৰচোন, মিচিমী বৌক বৰ্তাই মাত দিছেনে? বোৱাৰী বুলি মানি ল'বতো। আৰু মামুন, অ মামুন, মামুন দেউতাৰ লগত গৈ খেলি আছে, আৰু মিচিমী বৌকটো বোৱাৰী বুলি আদৰি ল'লেই, উপহাৰো দিলে আৰু আশীৰ্বাদো দিলে, গোটেইখিনি একদম হিয়া উজাৰি দিছে। যি দেখিছো, পিঠাগুড়ি এবেগ আনিয়ে থ'ব লাগিব। একবেগ পিঠাগুড়ি কেলে? ৱাহ, মিচিমী বৌয়ে এতিয়া দেউতাৰ কাৰণে পিঠাগুড়ি আৰু মুৰ্গী বনাই থাকিব লাগিব, সেইকাৰণে আনি থ'ম আৰু। মানুহ মাৰিবি দে। ধেত, আজি মই মানুহ নামাৰো, মঙলবাৰ। এতিয়াৰ পৰা তই যদি সৰু কাম এটাও কৰ, মোক সুধিহে কৰিবি, নহলে কিন্তু এই নাটকখন আকৌ এবাৰ সঁচা হবলৈ গৈ আছে। জাননে অনি, তই তোৰ নিজৰ চকুতহে ডাঙৰ, কিন্তু এই দেউতাৰ চকুত তই এতিয়াও সেই সন্মানীটোৱে হৈয়ে আছ। কি ভাবিছিলো, কি হ'লগৈ? ভাবিছিলো ঘৰৰ সদস্য এজন কমিব, কোম্পানীৰ শ্বেয়াৰ এটা কমি যাব, কিন্তু দাদাই, দাদাই তলে তলে কিন্তু এইটো বৰ ডাঙৰ গেম খেলি দিলে। সৰু বোৱাৰী, মই নাটকখনক সঁচা ৰূপ দিবলৈ গৈ সিদিনা তোমাক মই বহুত কথাই শুনালো, তোমাৰ বিষয়ে বেয়াকৈ ক'লো, তাৰ বাবে তুমি মোক বেয়া নাপাবা। দেউতা, মই কাকো বেয়া পাবলৈ বা কাৰোবাৰ বেয়া কৰিবলৈ মই ইয়ালৈ অহা নাছিলোঁ। মোৰ দৰে অকামিলা এজনী ছোৱালীক আপোনালোকে আদৰি লৈছে, মোক থাকিবলৈ ঠাই আৰু এমুঠি ভাত দিছে, আৰু ইয়াতকৈ মোক কি লাগে? মই আপোনালোকৰ আগত সদায় চিৰকৃতজ্ঞ হৈ ৰ'ম।
হব হব, মই কলো নহয় তোমাক, তুমি নিজকে কেতিয়াও দুর্বল বুলি নাভাবিবা। আর শুনা, তুমি বৰ ধুনীয়া রান্ধা, এতিয়াৰ পৰা তুমি রান্ধা, খাই থাকিব পালেই ময়ো কৃতজ্ঞ হম। তুমি বনাব লাগিব, যোৱা এতিয়া নিজৰ ৰুমলৈ যোৱা আৰু জিৰণি লোৱা। যোৱা ৰাতি তোমাৰ জ্বৰ উঠিছিল নহয়, যোৱা আৰাম কৰাগৈ। আৰু শুনা, ইয়াৰ পিছত যদি অনিয়ে কিবা পৰিকল্পনা কৰে তুমি কিন্তু মোক জনাব লাগিব। অনি, বোৱাৰীক ৰুমলৈ লৈ যা। বীণা, দাদা তুমিও যোৱা। শুননি, এতিয়াৰ পৰা তই যদি সৰু কাম এটাও কৰ মোক সুধিহে কৰিবি, নহলে কিন্তু এই নাটকখন আকৌ এবাৰ সঁচা হবলৈ গৈ আছে। জাননে অনি, তই তোৰ নিজৰ চকুতহে ডাঙৰ, কিন্তু এই দেউতাৰ চকুত তই এতিয়াও সেই সন্মানীটোৱে হৈয়ে আছ। সেইবাবে মই মনত বৰ কষ্ট পাইছিলো। আৰু তোমাক কেতিয়াও মই কষ্ট নিদিওঁ, মোক ক্ষমা কৰি দিওঁ। কথা মই নাজানো, কিন্তু তোমাৰ কথাৰ পৰা এইটো অনুমান কৰিব পাৰিছো যে তোমাৰ সাংঘাতিক ফূৰ্তি লাগিছে। চোৱা বেৰা, অনি ঘৰত থাকক বা নাথাকক, মিচিমিক দাদাই আদৰি লওক বা নলওক, এইবোৰ কথাই আমাৰ জীৱনত অকণো প্ৰভাৱ নেপেলায়। আৰে, আমি সেইখন ঘৰত আলহীহে, সেইখন দাদাৰ ঘৰ, অধীৰৰ ঘৰ, সেইখন অনিৰ ঘৰ, সেইখন আমাৰ ঘৰ নহয়। কথাবোৰ ভালদৰে ভাবিবা আৰু তাৰ পাছত ফূৰ্তি কৰিবা। এটা রাখিছো মই, কি ভাবিছিলো কি হল গৈ, ভাবিছিলো ঘৰৰ সদস্য এজন কমিব, কোম্পানীৰ শ্বেয়াৰ এটা কমি যাব, কিন্তু দাদাই, দাদাই তলে তলে কিন্তু এইটো বৰ ডাঙৰ গেম খেলি দিলে। অঁ ঠিক আছে, আচ্ছা আচ্ছা, মই এতিয়া ৰাখিছো, হ'ব। খুৰা আৰু মই আজি দুইজনে সোনকালে ঘৰলৈকে যাম। অ'কে বাই। কি হ'ল? আচ্ছা খুৰা, খবৰটো পালা? মই জানিছিলোঁ দেউতাই উনি কেতিয়াও এৰিব নোৱাৰে, এতিয়াহে ঘৰখনত থাকি ভাল লাগিব। তাৰমানে তয়ো অনিক ক্ষমা কৰি দিলি, তাৰমানে দাদাৰ দৰে তয়ো অনিক বেয়া পোৱাৰ নাটকহে কৰিছিলি? নাই নাই, মই নাটক কৰা নাছিলোঁ, মই ঠিক তাক বেয়া পোৱা নাছিলোঁ। অঁ, অকণমান মনত দুখ লাগিছিল, আসলে তার বিয়াখনের কারণে বহুত কিবা কিবি প্ল্যান করে থাকছিল যে, সেভাবে সাগে। কিন্তু হাজার হলে সি মোর ভাইটে, দুঃখ পালো বলে তো মই তার শত্রুতা করব নো। হ্যালো, ঠিক আছে, মই গৈ আছো। তই শত্রুতা করব নালাগে, কিন্তু তহঁত দুটা যদি এনেকে সদায় মৰমৰ ককাই ভাই হৈ থাক তেতিয়াহ'লে কিন্তু মোৰ বহুত বিপদ হ'ব। সেইকাৰণে এইকেইদিন তুমি মোক যি আদৰ সন্মান মৰম দিছিলা, সেয়া কেৱল তোমাৰ স্বাৰ্থ সিদ্ধি কৰিবৰ বাবে আছিল। মোৰ বয়স হ'ব পাৰে, কিন্তু বুঢ়া হোৱা নাই মই। এইখন নাটক ৰচাৰ মোৰ পৰিকল্পনা নাছিল, কিন্তু এনেকুৱা কৰিবলৈ এদিন তুমিয়ে মোক বাধ্য কৰিছিলা। মই? অঁ, তুমি মনত পেলোৱা,
এদিন তুমি অনেক সাত দিনৰ ভিতৰত ঘৰৰ পৰা বাহিৰ কৰিবলৈ চেলেঞ্জ কৰিছিলা। তুমি নেদেখা ফাগুনৰে আবেলি তুমি নেদেখা ফাগুনৰে আপোনাৰ কাৰণে মই মোৰ বাবে কি অন্তৰা এইকেইদিন তুমি মোক যি আদৰ সন্মান মৰম দিছিলা সেয়া কেৱল তোমাৰ স্বাৰ্থ সিদ্ধি কৰিবৰ বাবে আছিল মোৰ বয়স হ'ব পাৰে কিন্তু বুঢ়া হোৱা নাই মই এইখন নাটক ৰচাৰ মোৰ পৰিকল্পনা নাছিল কিন্তু এনেকুৱা কৰিবলৈ এদিন তুমিয়ে মোক বাধ্য কৰিছিলা মই অঁ তুমি মনত পেলোৱা এদিন তুমি অনেক সাত দিনৰ ভিতৰত ঘৰৰ পৰা বাহিৰ কৰিবলৈ চেলেঞ্জ কৰিছিলা মনত আছেনে তোমাৰ আজিৰ পিছত যদি তুমি সেই সৰু ছোৱালীজনীক বিনা কাৰণত গালি দিয়া বা কিবা অত্যাচাৰ কৰা তেন্তে তুমি ঘৰ এৰিবলৈ সাজু হৈ থাকা তুমি মোক ভয় খুৱাইছা নে চেলেঞ্জ কৰিছা মই কিন্তু ভয় খোৱা নাই আই একচেপ্ট ইয়'ৰ চেলেঞ্জ ময়ো চাওঁ এইখন ঘৰত কোন থাকে আৰু কোন এইখন ঘৰৰ পৰা ওলাই যায় মাত্ৰ এসপ্তাহনি মাত্ৰ এসপ্তাহ সময় তোমাক দিছোঁ এই এসপ্তাহৰ ভিতৰত যদি মই তোমাক এইখন ঘৰৰ পৰা খেদি বাহিৰ কৰিব নোৱাৰোঁ তেতিয়াহ'লে মোৰ নামো অন্তৰা নহয় তোমালোক কোনেও নজনাকৈ সেইদিনা মই সকলো কথা শুনিছিলোঁ মোৰ ল'ৰাক মোৰ ঘৰৰ পৰাই উলিয়াই পঠিওৱা চেলেঞ্জ কৰা তুমি মই নিজকে প্ৰশ্ন কৰিলোঁ তোমাৰ ওচৰত যদি ইমানেই পাৱাৰ আছে তেন্তে মই আচলতে এইখন ঘৰৰ কোন হয় মোৰ অস্তিত্ব কি আৰু সেইদিনাই মই মনে মনে পৰিকল্পনা কৰিলোঁ তুমি এইখন ঘৰৰ কোন হয় তাৰ প্ৰমাণ মই এদিন তোমাক দিম আৰু আজি সেই দিনটো আহিল বুজিলাতো কোন হয় মই তোমাৰ চেলেঞ্জ মই তোমাৰ ওপৰতে উজাৰিলোঁ তুমি বুজিয়েই নাপালা সেইবুলি আপুনি মোক বুৰ্বক বা আকৰি বুলি নাভাবিব দেউতা আপুনি এখন খেল জিকিলে বুলি নিজকে ৰজা বুলিও নাভাবিব কাৰণ এতিয়াও বহুত খেল বাকী আছে থাকিব পাৰে খেল বাকী কিন্তু তোমাৰ খেল এইখন ঘৰত আৰু দেখুৱাব নোৱাৰিবা মানে মানে তোমাৰ উদ্দেশ্য আছিল অনেক ঘৰৰ পৰা বাহিৰ কৰা আৰু মোৰ উদ্দেশ্য আছিল এইখন ঘৰত তোমাৰ অধ্যায় ইমানতে সমাপ্ত কৰা আৰু অৱশেষত সেই সময় আহি পৰিল এদিন মই তোমাক অধীৰৰ বাবে পচন্দ কৰি লৈ আহিছিলোঁ আৰু আজি অন্তৰা তুমি এতিয়া যাব পাৰা তোমাৰ দৰে মস্তিষ্কৰ এইখন ঘৰত আৰু প্ৰয়োজন নাই দেউতা ইহঁতবোৰ বয়সত শেষ হ'ল কিন্তু ইহঁতৰ চিন্তাধাৰা বিশাল পাৰিলে তুমি এই পৰা অলপ পাঠদান ল'বা তেহে যদি তুমি সলনি হোৱা অন্তৰা মেদা পইচাটো কিন্তু মোক এতিয়া লাগিব মোৰ কি মন যায় জানা তোমাৰ সেই গাঁওখনলৈ এবাৰ যাব মন যায় তোমাৰ অতীতটোলৈ ঘূৰি যাব মন যায় মোৰ জানিব মন যায় তোমাৰ অতীতটোৰ বিষয়ে সপোনৰে আধাকেছ